Hello friends, জুনৰ আখৰলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি মই বনাবলৈ লৈছো হেলদি আৰু টেষ্টি অইল ফ্ৰী চিকেন ৰেচিপি। ইয়াত মই অলপ তেল ব্যৱহাৰ নকৰাকৈ টেষ্টি চিকেন কেনেকৈ বনাব পাৰি তাকে আপোনালোকৰ লগত দেখাম। আপোনালোকে ভিডিঅ'টো চাই থাকিব আৰু কেনেকুৱা পাইছে মোক পিছত কমেন্ট কৰি জনাব। গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া চিকেনখিনি মই ভালদৰে ধুই তাতে মই 3-4টা ডাঙৰ পিয়াজ মিহিকৈ কাটি দি লৈছো। লগতে দি মই হালধি গুড়ি 1 চামুচ, 1 চামুচ জিৰা গুড়ি, 1 চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ, 1 চামুচ গৰম মছলা, নিমখটো টেষ্ট মতে দিব আৰু ধনিয়া গুড়ি 1 চামুচ আৰু আদা নহৰু কেঁচা জলকীয়া পেষ্ট 2 চামুচ। এই গুটিখিনি মই একেলগে চিকেনখিনি দি ভালদৰে মিক্স কৰি চিকেনখিনি প্ৰায় 1 ঘণ্টাৰ কাৰণে মেৰিনেট হ'বৰ কাৰণে মই ৰাখি থম। যিমানেই মেৰিনেট হ'বৰ কাৰণে বেছি সময় ৰাখিব সিমানেই চিকেনখিনি বেছি সফট হ'ব আৰু মছলাখিনি চিকেনখিনি এবজৰ্ব কৰিব, তেতিয়া টেষ্ট হ'ব। গুটিখিনি মছলা মই একেলগে চিকেনখিনি দিয়াৰ পিছত এয়া ভালদৰে মই চিকেনখিনি মিক্স কৰি লৈছোঁ। লৈ পেলাই মই এইখিনি ৰাখি থ'ম 1 ঘণ্টাৰ মানৰ কাৰণে। তাৰপাছত বনাম আৰু চাই থাকিব আপোনালোকে কেনেদৰে বনাওঁ। এতিয়া 1 ঘণ্টা হৈ গ'ল। 1 ঘণ্টাৰ পিছত এয়া কেৰাহীখন ভালদৰে গৰম কৰি ল'ব। লৈ পেলাই তাতে মই চিকেনখিনি দি দিম। তেল নিদিব অলপ, কাৰণ যিহেতু এইটো তেল নিদিয়া ৰেচিপি হয়। গতিকে চিকেনখিনি দি অকণমান সময় লৰাই গেছটো চিমত দি ঢাকন মাৰি চিকেনখিনি কম জুইত সিজিবলৈ দিম। ইয়াতে মই এটা ডাঙৰ সাইজৰ আলু কাটি দিম সৰু সৰু টুকুৰা কৰি। যদি আপোনালোকে ভাল পায় আলুটো দিব, যদি বেয়া পায় আলুটো স্কিপ কৰিব পাৰে, কথা নাই কোনো। আলুখিনি দিয়াৰ পিছত আকৌ ঢাকন দি 15-20 মিনিটৰ কাৰণে কম জুইত চিকেনখিনি সিজিবলৈ দিম। কেতিয়াবা আমি তেল ব্যৱহাৰ নকৰাকৈ এনেদৰে বনাই খাই চাব পাৰোঁ, কাৰণ সদায়তো আমি তেল ব্যৱহাৰ কৰিয়ে থাকোঁ। যিহেতু কেতিয়াবা এনেকৈও খাবলৈ লাগে, কাৰণ সদায় তেল খাই থকা আমাৰ ইমান স্বাস্থ্যৰ কাৰণে ইমান ভালো নহয়। গতিকে এনেকৈও খালেও আপোনালোকে গমেই নাপাব যে তেল ব্যৱহাৰ হৈছে নে নাই হোৱা, যিহেতু মছলা গুটিখিনিয়ে দিয়া হয় ইয়াতে। আৰু চাওক এয়া এতিয়া নিমখটো দিয়াৰ কাৰণে তাৰ পৰা অকণমান পানী ওলাইছে। সেই পানীখিনি দি সিজি থাকিবলৈ দিম চিকেনখিনি। আকৌ আমি ঢাকন লগাই দিম। এতিয়া ইয়াতে মাজে মাজে অকণমান পানী দিব। একেলগে বহুত পানী দি নিদিব, অলপ কম কমকৈ আধা কাপ মানকৈ এনেকৈ পানী দি থাকিব, যাতে তলত লাগি নধৰে। কাৰণ ইয়াত তেল দিয়া নাই যেতিয়া তলত চিকেনটো লাগি যাব পাৰে। গতিকে অলপ পানী দিয়াটো দৰকাৰী। আমাৰ চিকেনখিনি প্ৰায় সিজিছেই, ৰেডি হৈয়ে যাব। আৰু এতিয়া মই ইয়াতে দিম এটা বিলাহী মিহিকৈ কাটি লোৱা, আৰু দিম লগতে অকণমান নিমখ দি পেলাই আকৌ ঢাকনা লগাই সিজিবৰ কাৰণে ৰাখি থ'ম। আকৌ অকণমান মই এতিয়া ইয়াতে নিমখ এড কৰিম। একদম কম পৰিমাণৰ দিব, কাৰণ প্ৰথমতে নিমখটো সদায় অকণমান কমেই দিব লাগে, পিছত টেষ্ট কৰি অকণমান নিমখ দি দিলে ভাল হয়। কাৰণ যিহেতু এতিয়া মই ইয়াতে পানী দিছোঁ, গতিকে অকণমান নিমখৰ দৰকাৰ হ'ব। আমাৰ চিকেন প্ৰায় সিজি গ'লেই। এতিয়া আমাৰ শেষ পৰ্যায়ত পাইছোঁহি। এটা ধুনীয়া কালাৰ আহিছে, গোন্ধও ওলাইছে ধুনীয়া। আৰু 10 মিনিটমানৰ পিছতে আমাৰ চিকেন একেবাৰে কমপ্লিট হৈ যাব। আজিকালি আমাৰ প্ৰায় সকলো মানুহেই হেল্থ কনচিয়াছ, চবেই আমাৰ স্বাস্থ্যক লৈ বহুত কনচিয়াছ হৈ থাকে। গতিকে যিকোনো খাদ্য খাবলৈ মন নকৰে। কিছুমানে এনেকেই ভাল পায়, তেল নিদিয়াকৈ বনাই ভাল পায়, কিছুমানে কম মছলা দিয়া ভাল পায়।
গতিকে সেইসকলৰ কাৰণে মই ভাবোঁ আজিৰ এইটো চবতকৈ ভাল এটা ৰেচিপি। তেওঁলোকে হয়তো খুবেই ভাল পাব এইটো, কাৰণ ইয়াত তেল ব্যৱহাৰ কৰা নাই, কোনো ধৰণৰ তেনেকুৱা মছলা ব্যৱহাৰ কৰা নাই, গতিকে নিশ্চয় ভাল পাব। আমাৰ চিকেন প্ৰায় হ'লেই। এতিয়া মই ইয়াতে দি দিম কেইটামান মান ধনিয়া পাত, ৰাফলি পিচি ল'ব, তাত দি দিম। ইয়াৰ পৰা এটা ধুনীয়া এটা ফ্লেভাৰ আহিব। আৰু লগতে মই দিম অকণমান চেনি, একদম কম পৰিমাণে দিব চেনি। চেনিটোৱে টেষ্টটো এনহেঞ্চ কৰিবৰ কাৰণে দিছোঁ, কাৰণ ইয়াতে বিলাহী দিয়া হৈছে যেতিয়া অকণমান হয়তো টেঙা টেঙা এটা ভাৱ আহিব পাৰে। যদি আমি চেনি অকণমান দি দিওঁ তেতিয়া তাৰ সোৱাদটো আৰু দুগুণ বাঢ়িব। যিকোনো বস্তুতে অকণমান চেনি দিব লাগে সদায়, তেতিয়া তাৰ টেষ্টটো দুগুণ ভাল হয়। আমাৰ হেল্ডি আৰু টেষ্টি তেল নিদিয়াকৈ বনোৱা চিকেন ৰেচিপি কমপ্লিট হৈ গ'ল। আহক এতিয়া পৰিৱেশন কৰোঁ। আজি আমাৰ হেল্ডি আৰু টেষ্টি তেল নিদিয়াকৈ বনোৱা চিকেন কমপ্লিট হৈ গ'ল। এতিয়া মই ইয়াতে এটা মান ধনিয়া পাতেৰ ওপৰত গাৰ্নিছ কৰিম। আৰু কি দিম জানেনে? আমাৰ অসমীয়া সকলোৰে প্ৰিয় এটা ভোট জলকীয়া দি গাৰ্নিছ কৰি দিছোঁ। চাওকচোন কেনেকুৱা লাগিছে বাৰু চিকেন ৰেচিপিটো। নিশ্চয় ভাল লাগিছে। আৰু যদি মোৰ আজি এই ভিডিঅ'টো চাই ভাল লাগিলে আপোনালোকে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। পুনৰ আহিম আন এটা মোৰ নতুন ৰেচিপিলৈ। তেতিয়ালৈকে ভালে থাকক, কুশলে থাকক। বাই, ধন্যবাদ।